নমস্কাৰ দৰ্শকসকল, মই নবীন বৰগোহাঁই আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। দৰ্শকসকল, আপোনালোকে আমাৰ চুটি চুটি পৰিভ্ৰমণ ভিডিঅ'সমূহ চাই আহিছে আৰু আজি মই উপস্থিত হৈছোঁহি গুৱাহাটীৰ কলিতাকুছিত আৰু ইয়াৰ পৰা আপোনালোকক এটা ইণ্টাৰেষ্টিং বিষয় জনাব খুজিছোঁ আৰু সেইটো হৈছে আহোম যুগৰ যি লাই মেকুৰী বা লাই মেকুৰী বৰুৱা, এই বৰুৱা বিষয়ে জনাব খুজিছোঁ। এই লাই মেকুৰী বৰুৱা হৈছে আহোম যুগৰ ৰজাসকলৰ যি খাদ্যৰ গুণাগুণ পৰীক্ষা কৰিছিল, সেই গুণাগুণ পৰীক্ষা কৰা এই বিষয়াজনৰ নাম। আৰু বিশেষত শিৱসাগৰ জিলাৰ যি তলাতল কাৰেংঘৰ আছে, কাৰেংঘৰৰ ওচৰ পাজৰে লাই মেকুৰী নামৰ এখন গাঁও পোৱা যায় আৰু সেই গাঁওখনত লাই মেকুৰী বৰুৱাৰ এই যিখিনি বিষয়া আছিল বা তেওঁলোকৰ যি সতি সন্ততি আছিল তেওঁলোক তাত বসবাস কৰিছিল, তাৰ নাতিপুতিসকল বৰ্তমানো আছে। আৰু এই আহোম ৰজাই যেতিয়া খাদ্য খাব, খোৱাৰ আগতে খাদ্যটো প্ৰথমতে লাই মেকুৰীবোৰে পৰীক্ষা কৰি লৈছিল, কিয়নো খাদ্যত কোনোবাই বিহু দিব পাৰে বা খাদ্যৰ গুণাগুণ উৎকৃষ্ট মানৰ হয়নে নহয় বা নিকৃষ্ট মানৰ নেকি, এই বিষয়বোৰ তেওঁলোকে পৰীক্ষা কৰিছিল। আৰু এই লাই মেকুৰীবোৰৰ যিজন বিষয়া আছিল, এই বিষয়াজন অতি দায়িত্বশীল বিষয়া আছিল আৰু তেওঁক বহু গুৰুত্ব দিয়া হৈছিল বা ৰজাৰ এজন অতি বিশ্বাসযোগ্য তেওঁ বিষয়া আছিল। আৰু এটা গুৰুত্বপূৰ্ণ কথা যে আহোম স্বৰ্গদেউসকলে যেতিয়া খাদ্য খাই খোৱাৰ পিছত তেওঁলোকে যেতিয়া লেট্ৰিন কৰে বা পায়খানা কৰে, সেই পায়খানাটোও তেওঁলোকে পৰীক্ষা কৰিছিলে। আৰু আহোম ৰজাৰ যি কাৰেংঘৰ তলাতল কাৰেংঘৰতে মুৰংঘৰ বুলি এটা ঠাই আছে, সেই মুৰংঘৰটোক আচলতে পায়খানা ঘৰটোক মুৰংঘৰ বুলি কোৱা হৈছিল। সেই মুৰংঘৰত এই পায়খানাটো তাৰপৰা নি পৰীক্ষা কৰা হৈছিল আৰু পিছদিনাখনি ৰজাই কি খাদ্য খাব, এই গোটেই কথাবোৰ সেই লাই মেকুৰী বৰুৱাৰ ডক্টৰৰ যিখিনি মানুহ, সেই মানুহখিনিয়ে নিৰ্ধাৰণ কৰি দিছিল। দৰ্শকসকল, আপোনালোকে আমাৰ আজিৰ এই ভিডিঅ'টোত এই চমু কথাকেইটা জানিবলৈ পাই নিশ্চয় উপকৃত হৈছে আৰু এনে চুটি চুটি পৰিভ্ৰমণ ভিডিঅ'লৈ আমি আপোনালোকৰ মাজলৈ প্ৰতিদিনে পুনৰ আহি থাকিম। ধন্যবাদ।